বানত ডুব গ'ল ঘৰ দুৱাৰ কোনোমতে প্ৰাণ ৰক্ষা কৰিবলৈ নিজাকৈ পতা আশ্ৰয় শিবিৰত গোট খাইছে সকলো এতিয়া চেষ্টা কেৱল নিজৰ প্ৰাণ ৰক্ষা কৰাৰহে ইয়াৰ মাজতে ভোক সহ্য কৰিব নোৱাৰি মাকক খাবলৈ কিবা এটা দিবলৈ বাৰে বাৰে কান্দি কান্দি কৈছে কণমানিটোৱে ভোকতে কান্দিছে ৰাতি আৰু মা মোক কিবা খাব দিয়া মা মোৰ ভোক লাগিছে মোৰ দিব লগা একোৱেই নাই তেতিয়া মই কি দিম তাক খাবৰ কাৰণে একোৱেই নাই মোৰ ওচৰত মই মাৰিছো পৰ্যন্ত এক থাপ্পৰ এটা দিছো দি কিনে কৈছো মই কি দিম খাব মোৰ তাতে একোৱেই নাই দিব লগা কৰবাৰ পৰা বিচাৰি অনা দুখন ব্ৰেড খুৱাই অলপ সময়লৈ মাতৃয়ে শান্ত কৰিলে ভোকত কান্দি উঠা সন্তানক তাৰপিছত দুখন ব্ৰেড আছিল ওচৰত ব্ৰেড দুখন দি পানী খুৱাব পানী নাই উপায় নাই তেনেকৈ ৰাখিছোঁ তথাপিও মানে আমাক কোনো অলপ সহায় কৰা নাই বা কোনো অহা নাই আমাৰ কাৰণে বিচাৰ লোৱা নাই কোনো বিগত 3 দিন ধৰি পলাশবাৰী চহৰৰ এইসকল লোকে নিজাববীয়াকৈ পতা আশ্ৰয় শিবিৰত দিন কটাইছে কিন্তু এতিয়ালৈ তেওঁলোকৰ ওচৰত উপস্থিত হোৱাহি নাই বিধায়ক অথবা প্ৰশাসনৰ লোক আমি দুখীয়া মানুহ আমাক মুঠতে সহায় লাগে সহায় মানে কি আমাৰ খাওয়া জগৰখিনি আৰু থাকা জগৰখিনি পানী কোনো পধ্যে নাই আপোনালোকে এই বানপানীৰ মাজতো আমি পানী কিনি খাব লগা হৈছে আমি লাগে নদীৰে পানী কাম কথা নাই কিন্তু বাচ্চাবিলাককতো আমি ইনফেকশ্যন দিব নোৱাৰো লুইটৰ বানে সকলো টচ নচ কৰি গ'ল আৰু আজি সন্তানক ব্ৰহ্মপুত্ৰৰ পানী খুৱাবলৈ বাধ্য হৈছে এইগৰাকী অসহায় মাতৃয়ে এটা বটল তেওঁ সংগ্ৰহ কৰিছে কিন্তু এই পানীটো বিশুদ্ধ নহয় সেইবাবে তেওঁ খুৱাবৰ কাৰণে বিচৰা নাই কি হৈছে বাইদেউ আপোনাৰ ল'ৰাটো হৈছে মানে কালি যোৱা ৰাতি যেনেকুৱা অৱস্থাত পৰিছিলোঁ আমি মানে কেনেকৈ মানে এডজাষ্ট কৰিম আমি কেনেকৈ বাচ্চাটোক বচাম অলপখিনি সহায় কৰিলে হয় আমাৰ থকাৰ কাৰণে অকণমান পানীৰ কাৰণে ব্যৱস্থা যদি অকণমান কৰি দিয়ে সেইখিনিয়ে আমাৰ কাৰণে বহুত পলাশবাৰী চহৰৰ ৮০% বানৰ তলত কিন্তু এই পৰ্যন্ত চৰকাৰ অথবা প্ৰশাসনে বন্যাৰ্তৰ সাহায্যৰ বাবে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই নিজাকৈ পতা আশ্ৰয় শিবিৰ নিশা অহা বতাহ বৰষুণ জাকত ভাঙি চিগি চুৰমাৰ হ'ল আমি এতিয়া গিলে খাবই পৰা নাই বিৰাট ভোক লাগিছে এতিয়া আমি বিচাৰিছো ক'ত কি পাওঁ তাকে আমি চিন্তা কৰি আছো ধুমুহা বতাহ আমাৰ তিৰপাল চব উৰাই লৈ গৈছে আমাৰ এনেকুৱা হৈছে দুটাৰ বাচ্চা আছে এতিয়া বাচ্চা দুটাই মানে কি মানে উৎপাত দিছপুৰ সমষ্টিৰ মালৈবাৰীৰ দৃশ্য বিগত 7 দিন ধৰি কলঙৰ বলিয়া বানে সৰ্বশান্ত কৰিছে তেওঁলোকক খবৰ নাই জনপ্ৰতিনিধিৰ সাহায্যৰ নামত একোৱেই পোৱা নাই তেওঁলোকে সেয়ে এবুকু পানীত নামি খঙে দুখে একাকাৰ বন্যাৰ্তই ক'লে আমাক কোনো সহায় নালাগে আমি কাকো নিবিচাৰো আমাক আমি যে পানীত পৰি আছো আমাক চাব লাগে না নাই ৰিলিফ এই কেইটা ৰিলিফে হ'ব হয় নেকি আমাৰ ৰিলিফ নালাগে কৈ দিব চৰকাৰক ৰিলিফ নালাগে মানুহ মৰি যাক লাগে অতুল পৰা অহা নাই কালি বুট লাগিছে তোৰ এয়া যোৰহাটৰ দৃশ্য কোলাত শিশুলৈ বানাক্ৰান্ত ওলাই আহিল ৰাজপথলৈ ইটোৰ পিছত সিটো বানে সৰ্বশান্ত কৰিছে তেওঁলোকক যাৰ বাবে আজি উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত তেওঁলোকৰ গণবিক্ষোভ আমাৰ বামুণগাঁৱত ফিচাৰী মাছো গ'ল সব গৈছে ফিচাৰী মাছ গৈছে বানপানী গৈছে আমাৰ খোৱা অসুবিধা পানী অসুবিধা খোৱা বোৱা অসুবিধা সেইকাৰণে আমি ওলাই আহিবলগীয়া হৈছে এসপ্তাহৰো অধিক সময় হ'ল এতিয়াও আশ্ৰয় শিবিৰত তেওঁলোকৰ জীৱন ধুবুৰীৰ এইসকল বন্যাক্ৰান্তৰ মাজত হাহাকাৰ পৰিস্থিতি कोई भी सरकार का कोई भी कुछ भी नहीं मिला है सिर्फ एक दिन चावल मिला है उसके बाद में नहीं यहाँ जहाज में आए 5 दिन हुआ है हम लोग को जब से डूबा है तब से भी नहीं मिला है মহাবাহুৰ মহাপ্লাৱনত সকলো হেৰুৱা বানাক্ৰান্তৰ কাষত বিধায়ক মৃণাল শইকীয়া ভোকাতুৰ বন্যাৰ্তক এমুঠি অন্ন যোগান ধৰিলে বিধায়ক মৃণাল শইকীয়াই শোলমাৰী নপমুৱা এবানী আদি গাঁৱৰ ৰাইজক নিজে প্ৰস্তুত কৰা এসাঁজ আহাৰ যোগান ধৰিছে বিধায়কগৰাকীয়ে আমাৰ বিধায়কে আমাৰ সৰু সৰু কণ ল'ৰা ছোৱালীবিলাকক এসাঁজ ভাত দি পেলাই বৰ উপকাৰ কৰিছে আৰু ভোকত আজি 3-4 দিন আছে গতিকে ল'ৰা ছোৱালীকেইটাই জীৱদান পাইছে তেখেতৰ পুণ্য হওক ইপিনে বান সাহায্যক লৈ উত্তাল পৰিস্থিতি কামপুৰৰ কুঁৱৰীয়াটি আদৰ্শ গাঁৱত
বন্যাৰ্তৰ অভিযোগ বান সাহায্যৰ বাবে অহা 24 বেগ চাউলৰ মাত্ৰ 2 বেগ চাউল বন্যাৰ্তৰ মাজত ভগাই বাকী চাউল ৱাৰ্ড মেম্বাৰ যাদৱ বৰা আৰু গাঁওবুঢ়া তৰণ লস্কৰে গুদামত সুমুৱাই থৈছে। এই ঘটনা পোহৰলৈ অহাৰ পিছত জিতেন লস্কৰ নামৰ ব্যক্তিজনৰ গুদামৰ সন্মুখত বানাক্ৰান্তৰ প্ৰতিবাদ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।